মই নতুন আনন্দিত হৈছোঁ যে আজি কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন জিলা, বিভিন্ন আমাৰ মণ্ডল, ব্লক কমিটি বা তেনেকৈ ঠাই বিশেষে মই প্ৰাৰ্থী ঘোষণা কৰাৰ পিছতেই মই গৈছোঁ বা মিটিং কৰিছোঁ বা আমাৰ কাৰ্যকৰ্তা তথা আমাৰ বিষয়ববীয়াসকলৰ লগত মিলিত হৈছোঁ। আৰু তাত আমাৰ অকল কাৰ্যকৰ্তা বা বিষয়ববীয়া তেনেকৈ নহয় যে ৰাইজ স্বতঃস্ফূৰ্তভাৱে আজি ওলাই আহিছে। আজি এই বিজনী সমষ্টিৰ অন্তৰ্গত, বিধানসভা সমষ্টিৰ অন্তৰ্গত বিশাল এটা বাইক ৰেলী আমি কৰিবলৈ গৈ আছোঁ। হয় আমাৰ অজয় ৰায় ডাঙৰীয়া কোৱা লেখীয়াকৈ যে আমি টাৰ্গেট কৰিছিলোঁ 1200, কিন্তু আজি দেখা গ'ল যে স্বতঃস্ফূৰ্তভাৱে আজি সমৰ্থকসকলে ওলাই আহিছে। ইয়াত দেখা গৈছে 2000তকৈ কম নহয়, তাতকৈ বেছিও হ'ব পাৰে। তো তেনেকৈ আজি আমাৰ উন্নয়নৰ যিখিনি ধাৰা, তিনিটা ইঞ্জিন, আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া, ভাৰতৰ প্ৰধানমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ এই বিটিআৰ অঞ্চলৰ প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বৰ যিখিনি উন্নয়ন, আৰু বিশেষকৈ আমাৰ এই কোকৰাঝাৰ লোকসভা সমষ্টি বা বিটিআৰ অঞ্চল ক'লে ইয়াৰ শান্তিটো মূল। আৰু ইয়াত দেখা গৈছে যোৱা 15 বছৰ বা তাৰ আগৰখিনি সময়ত এই অঞ্চলত ভাতৃত্ববোধটো হেৰাই গৈছিলে। আজি ভাতৃত্ববোধটো আমি ঘূৰাই আনিব পাৰিছোঁ, জাতি জনগোষ্ঠীৰ মাজত বিশ্বাস আস্থা সেইটো আমি ঘূৰাই আনিব পাৰিছোঁ। তাৰ কাৰণে আজি ৰাইজ NDAৰ ফকট আছে, আৰু NDA হিচাপে আজি আমি লেখত ল'বলগীয়া এটা নিদৰ্শন এটা আমি এই কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা নিশ্চয় কৰিব পাৰিম বুলি মোৰ দৃঢ় বিশ্বাস। আৰু এইখিনি নিশ্চয়কৈ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ কাৰণে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কাৰণে, অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় তেখেত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰণে আৰু প্ৰমোদ বড়ো ডাঙৰীয়াৰ কাৰণে সেইখিনি নিশ্চয় হ'বলৈ সম্ভৱ হৈছে। আৰু এইখিনি আস্থা আৰু বিশ্বাস লৈয়ে আগন্তুক লোকসভা নিৰ্বাচন আমি প্ৰস্তুত হৈছোঁ। আমি আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ বিজনী LSCৰ অন্তৰ্গত আমি আজি বিশাল বাইক ৰেলীৰ আয়োজন কৰিছোঁ। AGP, BJP আৰু আমাৰ UPPL এই তিনিওটা প্ৰাৰ্থীয়ে আমি একেলগে বাইক ৰেলী আৰম্ভ কৰিবলৈ গৈ আছোঁ। ইতিমধ্যে আমাৰ 1 নং কোকৰাঝাৰ সমষ্টিৰ যে প্ৰাৰ্থী আমাৰ সন্মানীয় জয়ন্ত বসুমতাৰী ডাঙৰীয়া, মোৰ সিদ্ধান্ত বিধায়ক, তেওঁ আমাৰ মাজত উপস্থিত হৈছেহি। আমি তেওঁক লৈ গোটেই LSCটো আমি বাইক ৰেলী আজি কৰিবলৈ গৈ আছোঁ। তেনেক্ষেত্ৰত মই ভাবোঁ যে আমি ভবাতকৈ বহুত বেছি সমৰ্থক আমাৰ ওলাই আহিছে। যিখিনি আমি এটা 1200 বাইকৰ আমি টাৰ্গেট কৰিছিলোঁ, এতিয়া আমি দেখিছোঁ যে প্ৰায় 2000মান বাইক আমাৰ ইতিমধ্যে জমা হৈছে। তেনেক্ষেত্ৰত মই ভাবোঁ যে আমি বিজনী সমষ্টিত যিমানখিনি ভোটাৰৰ আগ্ৰহ আমাৰ এই প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়াৰ ওপৰত যি বিশ্বাস, সেই বিশ্বাস আৰু আস্থা লৈ আমি আগবাঢ়ি যাম। এইবাৰ নিৰ্বাচনত ভোটাৰৰ আশা কি, নেতাৰ পৰা কি আশা কৰিছে জনতাই, কি বিষয়ে আকৃষ্ট কৰিছে ভোটাৰক, চহৰ নগৰ গাঁৱে ভূঁয়ে জনতাৰ মনৰ কথা। ষ্টাৰ চিমেণ্ট টাইমেড গ্ৰাউণ্ড জিৰ' পাৱাৰ্ড বাই ডেটা মেচিন।